Guys, namaskar. Mur eta notun video la aku swagatam janaisu. Aku ahi golu. Ghorokhonot pura holostoli kene motor pani uthaise. Kene kam sam pakhor. Eba aku rong koise pakhor tu. Kame kam choli ase. I try to get a speech. স্কুলৰ পৰা আহি কো ভিডিও কৰা নাই আৰু মই ভিডিও যেতিয়া কৰা নাই জোপাটো কালেকচন কৰি আছো কিন্তু কটো পোৱা নাই চাও বাৰু একদম পুৰা কিবা গ্লিটাৰ লাগি ধৰিব নাই বাৰু কেমেৰা কাহা গিয়া গ্লিটাৰ দাদা নুদুৱা হ'ল এতিয়া আৰু কি হ'ব নেজানো মোক কৈছিল খিচিৰি ব্লগ হৈছে নে বাৰু খিচিৰি ব্লগ হ'বই মই ক'বা ভিডিও পাওঁ বাৰু লগাবলৈ I'm going to go to the house.
xoru koy aru so eya hoye ache বেলুন ফুটা আজি শেষ কেক কাটোতে হেলে নুফুটালে গাইছ আৰু এতিয়া মোৰ বাৰ্থডে খতম হ'ব হৈছেহি আৰু লাহে লাহে আমাৰ হ'লে আৰু চ' এয়া ৰিলছৰ বলীয়াসকল ৰিলছ বনাবলৈ ইচ্ছাই আছে কিন্তু মোৰ বনাবলৈ মন নাই মোৰ ভোক লাগিছে মই খোৱা নাই চবেই খালে চবেই মানে আমাৰ ঘৰকেইটা আছে আৰু তুমিও খালাবা চবেই খালে মই নাই খোৱা নিজৰ পিছত অকলে খাই আছোঁ বগা বগা লাগিছে ন নহয় দিয়ক নিজকে বগা দেখিলে ভাল লাগে বাৰু তেওঁ এতিয়া আৰু দেখাইছোঁ আৰু যি ক্ৰিয়েটে বস্তু এটা শ্বেয়াৰ কৰিছোঁ মই অকলে বনাইছোঁ হ'ব দিয়া
আৰু গাইছ এটা বার্থডে আৰু মই ভাবিছো ব্লগটো কিমান দিগল আছে তো নেজানো এয়া বহি আছে ভাগৱে জি গৈ গুটে যাব উবা এতিয়া হেয়া বার্থডে কে খাওঁ আছে ভিডিওটো খাবই দিও কিমান দিগল আছে নেজানো আৰু আমাৰ দিছো ভিডিওটো যদি ভাল পালে লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্রাইব কৰিব আৰু টকা বেলেগ কোনো প্ৰেছ কৰিব নাপাব দেখা নতুন ভিডিও হ'লে লাগিব তেতিয়াৰ কাৰণে বাই বাই আৰু ইচ্ছা আছে বক্তু কি কৰোঁ এতিয়া লিখি থাকিব বাই বাই যদি দেখা কৰিলোঁ কিন্তু মই গিফ্ট কিটা নাটে খালোঁ সেইটো মই লাষ্টত লগাই দি আছোঁ দিয়ক চ' ভিডিঅ' শেষ কৰি দিলোঁ ন চ' সেইখিনি বাদ দিয়ক বেলেগ এটা ভিডিঅ' দেখুৱাই আছোঁ বাৰু।